ভবা নাছিলোঁ যে এনেকুৱা এটা যে হ'ব ভবা নাছিলোঁ, কাৰণ এতিয়া ফেচবুক খুলিলেই খালি চুমি বৰাই দেখি থাকোঁ, গতিকে ভবা নাছিলোঁ। আৰু যদি তেওঁ দোষী সাব্যস্ত হয় নিশ্চয় আইন আছে, আইনে নিজৰ ব্যৱস্থাখিনি গ্ৰহণ কৰিব, কিন্তু মই ভাবোঁ তাৰ আগতে আমি নিজে সচেতন হোৱাটো খুব জৰুৰী, সাংঘাতিক জৰুৰী, আৰু এনেকুৱা ঠগ প্ৰবঞ্চকৰ জালত নপৰিলে ভাল। আৰু মই এটা কথাই ক'ম, নিজে যদি নিজৰ ধন আছে আপোনালোকে এই সৰুকৈ LIC এটা কৰক, SIP এটা কৰক, শুবলৈ পাৰিব, এটলিষ্ট টোপনিটো ভাল আহিব। প্ৰথম কথা মই ক'ব বিচাৰিছোঁ যে এনেকুৱা ঘটনা আজি নহয়, আমি আগতেও এনেকুৱা ঘটনা শুনিছোঁ যে কোনোবাই অমুক কিমান কোটি টকা লৈ পলালে, কোনোবাই ইমান কোটি টকা লৈ পলাইছে, গতিকে এনেকুৱা পলায়নকাৰী এনেকুৱা ধৰণৰ প্ৰবঞ্চকৰ ঘটনা আমি আজি নহয় বহুত আগৰ পৰাই শুনি আহিছোঁ। গতিকে মই ভাবোঁ আচলতে আমাৰ দায়িত্ব, আমি নিজে দায়িত্বশীল হোৱাটো খুব দৰকাৰী, পটককৈ নিজৰ সাঁচতীয়া ধনখিনি তেনেকৈ কাৰোবাক নজনাকৈ, বেকগ্ৰাউণ্ড নজনাকৈ আগবঢ়াই দিয়াটো আমাৰ ভুল আচলতে। আৰু ক'ভিডৰ পাছত ইতিমধ্যে খুব ক্ৰাইমবোৰ বাঢ়িছে বুলি আমি নিজেও জানো, গতিকে নিজৰ পইচাখিনি আগতে মা দেউতাহঁতে আমাক কয় যে পইচা গোটালে LIC কৰ, স্মল কেপ SIP কেইটামান কৰ, সেইকেইটাই সুবিধা দিব, আৰু সেইকেইটা মানে নিশ্চয় সেইকেইটাই ৰাতি টোপনিটো আমাৰ ভাল আহে, শান্তিত আমি টোপনি যাওঁ। গতিকে যিখিনি এতিয়া ধন বিনিয়োগ কৰিছে তেওঁলোকৰ কষ্টৰে ধন, যিকিয়েই নহওক কিয় পইচাখিনি যেতিয়া বিনিয়োগ কৰিছে, আজি তেওঁলোকৰ নিশ্চয় এটা মেণ্টেল এটা তেওঁলোকৰ এটা চলি আছে, মানসিকভাৱে তেওঁলোকো কষ্টত আছে, গতিকে সেইকাৰণে আমি এইটো শিক্ষা লোৱাও দৰকাৰ যে এনেকৈ পটককৈ নিজৰ ধনখিনি আগবঢ়াই দিয়াৰ আগতে 10 বাৰ ভবাটো দৰকাৰ। আৰু কুইক মানি লৈ আচলতে একো লাভ নাই, লোভে পাপ আচলতে নহয়, গতিকে সেই কুইক মানিৰ ক্ষেত্ৰত গৈ আমি এনেকুৱা ধৰণৰ কেতিয়াবা ভুল কাম কৰোঁ, আৰু তেনেকুৱা তেনে ক্ষেত্ৰত এনেকুৱা ধৰণৰ ধৰক ঘটনাবিলাক ঘটে, এই প্ৰবঞ্চকৰ যিটো ঘটনা এতিয়া ঘটি আছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।